নমস্কাৰ ষ্টুডিঅ'ত মই ময়ুৰী এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। শোণিতপুৰৰ বৰচলাত উচ্ছেদিত লোকৰ ক্ষোভৰ জুই ৰাইজৰ ৰুখত ৰূপহীৰ বিধায়ক নুৰুল হুদা আৰু ইতিমধ্যে ৰাইজৰ ৰুখত পৰিছে ৰূপহীৰ বিধায়ক নুৰুল হুদা। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো শোণিতপুৰৰ বৰচলাত উচ্ছেদিত লোকৰ ক্ষোভৰ জুই আৰু যিটো কালিৰ দিনটোত বহু লোকক উচ্ছেদ কৰা হৈছিল ৰাইজৰ ৰুখত পৰিছে ৰূপহীৰ বিধায়ক নুৰুল হুদা। আৰু ভৰা শিঙৰিত উচ্ছেদিত লোকৰ খবৰ ল'বলৈ গৈছিল বিধায়কজনে। কালিৰ দিনটোত বহু লোকৰ গৃহ উচ্ছেদ কৰা হৈছিল, অবৈধভাৱে নিৰ্মাণ কৰাৰ বাবে গৃহসমূহ উচ্ছেদ কৰা হৈছিল আৰু সেই উচ্ছেদিত লোকৰ খবৰ ল'বলৈ গৈছিল বিধায়কজনে। বিধায়ক নুৰুল হুদাৰ লগত উপস্থিত আছিল প্ৰাক্তন বিধায়ক টংক বাহাদুৰ ৰায় আৰু দুই কংগ্ৰেছী নেতাই সভা পাতোতে অথন্তৰ সৃষ্টি হৈছে। উচ্ছেদিত লোকৰ তীব্ৰ প্ৰতিবাদৰ সন্মুখীন হৈছে দুই নেতা। নুৰুল হুদাৰ সন্মুখতেই ক্ষোভিত জনতাই উত্তপ্ত কৰি তুলিছে পৰিস্থিতি আৰু বুধবাৰে অঞ্চলটোৰ প্ৰশাসনে চলাইছিল উচ্ছেদ অভিযান। সেই উচ্ছেদ অভিযানক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আপোনালোকে সেই দৃশ্য স্ক্ৰীণত স্পষ্ট ৰূপত প্ৰত্যক্ষ কৰিছে ৰাইজৰ ৰুখত পৰিছে ৰূপহীৰ বিধায়ক নুৰুল হুদা। বৰচলা সমষ্টিত কংগ্ৰেছৰ গৃহ কণ্ডলৰ চূড়ান্ত ৰূপ দেখিবলৈ পোৱা গৈছে। উচ্ছেদিত লোকৰ খবৰ ল'বলৈ গৈছিল নুৰুল হুদা আৰু বুধবাৰে দিনটোত অঞ্চলটোৰ বহু লোকৰ গৃহ উচ্ছেদ চলোৱা হৈছিল, অবৈধভাৱে নিৰ্মাণ কৰাৰ বাবে গৃহসমূহ উচ্ছেদ কৰা হৈছিল আৰু তাৰ পিছতে অথন্তৰ সৃষ্টি হৈছে, ৰাইজৰ ৰুখত পৰিছে বিধায়ক নুৰুল হুদা। এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে, এনেদৰে উত্তপ্ত হৈ পৰিছে। উচ্ছেদিত লোকৰ খবৰ ল'বলৈ যোৱাতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, ৰাইজৰ ৰুখত পৰিছে বিধায়কজন। আৰু নুৰুল হুদাৰ লগত উপস্থিত আছিল প্ৰাক্তন বিধায়ক টংক বাহাদুৰ ৰায়। দুই নেতা ৰাইজৰ ৰুখত পৰা পৰিলক্ষিত হৈছে। এনেদৰে উত্তেজিত ৰাইজে ঘেৰি ধৰিছে দুই কংগ্ৰেছী নেতাই সভা পাতোতে অথন্তৰ সৃষ্টি হৈছে। তাত উপস্থিত হৈ সভা পাতিছিল আৰু সভা পাতোতেই এই পৰিস্থিতিৰ সৃষ্টি হৈছে। শ শ লোক এনেদৰে ওলাই আহিছে আৰু ওলাই আহি ঘেৰি ধৰা পৰিলক্ষিত হৈছে। আৰু যিটো আমি ইছান নিউজৰ দৰ্শকসকলক জনাইছিলোঁ, কালিৰ দিনটোত বহু লোকৰ গৃহ উচ্ছেদ চলোৱা হৈছিল, এক উচ্ছেদ অভিযান চলোৱা হৈছিল, তাৰ পিছতে অথন্তৰ সৃষ্টি হৈছে, উত্তপ্ত হৈ পৰিছে এই পৰিস্থিতি। আৰু বুধবাৰে যিহেতু প্ৰশাসনে উচ্ছেদ কৰিছিল, অবৈধভাৱে নিৰ্মাণ কৰাৰ বাবে গৃহসমূহ উচ্ছেদ কৰা হৈছিল আৰু উচ্ছেদিত লোকৰ খবৰ ল'বলৈ গৈছিল বিধায়ক নুৰুল হুদা। আৰু এনেদৰে ক্ষোভৰ বহি প্ৰকাশ দেখিবলৈ পোৱা গৈছে, লোকসকল এনেদৰে ঘেৰি ধৰিছে। এক হুলস্থূলীয়া পৰিৱেশৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বৰচলা সমষ্টিত। কংগ্ৰেছৰ গৃহ কণ্ডলে চূড়ান্ত ৰূপ ধাৰণ কৰিছে আৰু যিহেতু যোৱাকালি দিনটোত শোণিতপুৰ জিলাৰ প্ৰশাসনে উচ্ছেদ কৰা বৰচলা সমষ্টিৰ ভৰা শিঙৰিত উচ্ছেদিত স্থান পৰিদৰ্শন কৰিবলৈ গৈছিল কংগ্ৰেছৰ ৰূপহী সমষ্টিৰ বিধায়ক নুৰুল হুদা আৰু এই এনেদৰে বিপদত পৰা পৰিলক্ষিত হৈছে। উচ্ছেদিত লোকসকলক লৈ বিধায়ক নুৰুল হুদা আৰু প্ৰাক্তন বিধায়ক টংক বাহাদুৰ ৰয় সভা পাতি থাকোঁতেই একাংশ ৰাইজে টংক বাহাদুৰ ৰয় মুৰ্দা বা ধনীদি পৰিৱেশ উত্তাল কৰি তুলিছে আৰু এনেদৰে ৰাইজে ঘেৰি ধৰা পৰিলক্ষিত হৈছে। আমি সেই কালিৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ। এনেদৰে বুধবাৰৰ দিনটোত এই পৰিস্থিতিৰ সৃষ্টি হৈছিল, আপোনালোকে সোঁফালে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। গৃহ উচ্ছেদ কৰাৰ পিছতে এনেদৰে কান্দোনত ভাঙি পৰিছিল লোকসকল। বহু গৃহ উচ্ছেদ কৰা হৈছিল, অবৈধভাৱে নিৰ্মাণ কৰাৰ বাবে গৃহসমূহ উচ্ছেদ কৰা হোৱা বুলি জানিব পৰা গৈছে আৰু গৃহ উচ্ছেদ হোৱাৰ পিছতে কান্দোনত ভাঙি পৰিছিল একাংশ লোক আৰু সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো। এনেদৰে এটা এটাকৈ গৃহসমূহ উচ্ছেদ চলোৱা হৈছিল, তাৰ পিছতেই সভা পাতিবলৈ গৈছিল কংগ্ৰেছৰ নেতা এই বিধায়কজন নুৰুল হুদা। সভা পাতিবলৈ গৈছিল আৰু সভা পাতোতে অথন্তৰ সৃষ্টি হয় আৰু উক্ত স্থানৰ লোকসকল উপস্থিত হৈ নুৰুল হুদা মুৰ্দাবাদ কংগ্ৰেছ মুৰ্দাবাদ ধ্বনি দি উত্তাল কৰি তুলিছিল পৰিস্থিতি। এনেদৰে ৰাইজৰ ৰুখত পৰিছে নুৰুল হুদা। আৰু আমাৰ হাতত মন্তব্য আহি পৰিছে, সেই মন্তব্য আপোনালোকলৈ আগবঢ়াইছো। হঠাতে আহি জিলা প্ৰশাসনে উচ্ছেদ কৰিছে আৰু এই উচ্ছেদ কাৰ্যক আমি গৰিহণা দিছোঁ। আইন তেওঁলোকে হাতত তুলি লৈছে। জিলা প্ৰশাসনত আইন হাতত তুলি লোৱাৰ অধিকাৰ নাই। অধিকাৰ বহিৰ্ভূতভাৱে তেওঁলোকে যোৱাকালি এই উচ্ছেদ কাৰ্য চলাইছে। আজি আপোনালোকক মই দেখুৱাইছোঁ গৰাখহনীয়াগ্ৰস্ত প্ৰমাণ পত্ৰ। গৰাখহনীয়াই ঘৰ বাৰী খহাই লৈ যোৱাৰ পিছত ইয়াত আহি তেওঁলোকে মাটি ক্ৰয় কৰিছে আৰু ক্ৰয় কৰি ম্যাদী মাটি 9 নং ম্যাদী পট্টাত 378 নং দাগৰ 3 বিঘা 1 কঠা 18 লোচা খালি তুলি মাটি
এই মাটির ঘর ভাঙি বহবা কৰি থকা মানুহ উচ্ছেদ করেছে গুটি প্রকৃততে রাজনৈতিক ষড়যন্ত্র বলি হয়েছে নাকি এটা সাকা বলে ব্যাধি পট্টার পরা উচ্ছেদ করার অধিকার জেলা প্রশাসনে কোট পালে আর আপোনালকে মন্তব্য শুনিলে আইন হাতত তুলি লওয়া বলে মন্তব্য করেছে বিধায়ক গোরাকি আর শোণিতপুর বরসলাত উচ্ছেদিত লোকর ক্ষোভর জুই দেখিলে পাওয়া গেছে এনেদরে ক্ষোভর বহি প্রকাশ পরিলক্ষিত হয়েছে যেহেতু বহু লোকর গৃহ উচ্ছেদ করেছিল আর সেই উচ্ছেদিত লোকর খবর লোবলে যাওতে অথন্তর সৃষ্টি হয়েছে রাইজর রুখত পরিছে রূপহীর বিধায়ক নুরুল হুদা আর ভরা শিঙরি উচ্ছেদিত লোকর খবর লোবলে গেছিল বিধায়ক জন বিধায়ক নুরুল হুদার লগত উপস্থিত আছিল প্রাক্তন বিধায়ক টঙ্ক বাহাদুর রায় আর দুই কংগ্রেসী নেতায় সভা পাততে অথন্তর সৃষ্টি হয়েছে উচ্ছেদিত লোকর তীব্র প্রতিবাদের সম্মুখীন হয়েছে দুই নেতা নুরুল হুদার সম্মুখতে কুভিত হয়ে পড়েছে জনতা আর পরিস্থিতি উত্তপ্ত করে তোলা পরিলক্ষিত হয়েছে।